হেৰি থাকিব, এমাউণ্ট থাকিব আছে 10 আৰু সেইটো 10 লাখ না কোটি লাখ কোটি আৰু ক'ত হ'ব আমাৰ? আৰু সেইটো চেক দি পঠাইছিল নে কেছ দিছিলা? আমি অনলাইন কৰিছিলো। এমাহে পলাতক প্ৰবঞ্চক দীপাংকৰ বৰ্মন, মহানগৰ আৰক্ষীৰ জালত দীপাংকৰৰ পিতৃ মাতৃ, হাৰি নগল চি এ মুকেশ আগৰৱালা, ডিবি ষ্টকৰ কেলেংকাৰীৰ তদন্তৰ বাবে সুকীয়া এছ আই টি গঠন, অৱশেষত মহানগৰ আৰক্ষীৰ জালত পৰিল পলাতক প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ পিতৃ সবিন বৰ্মন, মাতৃ দীপালী তালুকদাৰ আৰু চাৰ্টাৰ্ড একাউণ্টেণ্ট মুকেশ আগৰৱালা। তিনিওৰে একাউণ্টত দীপাংকৰ বৰ্মনে বৃহৎ পৰিমাণৰ ধনৰ লেনদেনৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। কিন্তু বিগত এটা মাহে আৰক্ষীৰ চকুত ধূলি দি পলাতক হৈ আছে ট্ৰেডিং কেলেংকাৰীৰ অন্যতম খলনায়ক দীপাংকৰ বৰ্মন। ডিবি ষ্টকত ধন বিনিয়োগ কৰিবলৈ পিতৃ সবিন বৰ্মনেও নানা চলাহী কথা কৈছিল বিনিয়োগকাৰীক। এনেধৰণৰ বহু তথ্যৰ ভিত্তিত মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পিতৃ মাতৃসহ চাৰ্টাৰ্ড একাউণ্টেণ্টক। ইয়াৰ মাজতে পোহৰলৈ আহিছে এগৰাকী বিনিয়োগকাৰী আৰু দীপাংকৰৰ পিতৃ সবিন বৰ্মনৰ ফোন ৰেকৰ্ডিং, যিটো কথোপকথনত পিতৃগৰাকীয়ে অতি সাধাৰণভাৱে বিনিয়োগকাৰীক সুধিছে 10 লাখ নে 10 কোটি ইনভেষ্ট কৰিছিল। পাংকৰদাৰ কিবা খবৰ আছে? খবৰটো পোৱা নাই, তোমালোকে চোৱাটো বিচাৰা, আমিও বিচাৰি আছো। আপোনালোকে থানাত কমপ্লেইন দিলে? কৈ আছো ক্লায়েণ্টে হয় মই, মোৰ বহুত পইচা লাগি আছে খুৰা, মোৰ মানে কি কৰিম এতিয়া মৰা অৱস্থা। শুনক না অংকল, কিবা এটা কৰক না প্লিজ, আপোনালোকৰ লগত কথা হয় নেকি দীপাংকৰ দাৰ? কোটি আৰু ক'ত হ'ব আমাৰ? আমি অনলাইন কৰিছিলো। বিগত এমাহে পলাতক হৈ আছে শ শ বিনিয়োগকাৰীৰ পৰা কেইবা হাজাৰ কোটি টকা লুণ্ঠন চলোৱা দীপাংকৰ বৰ্মন। পল্টন বজাৰ থানাত ৰুজু হোৱা গোচৰৰ তদন্ত কৰিবলৈ আৰক্ষী আয়ুক্তই 7 জনীয়া এক তদন্তকাৰী দল গঠন কৰিছে। এই দলটোৱে পলাতক দীপাংকৰৰ সন্ধান কৰাৰ লগতে দীপাংকৰৰ বিৰুদ্ধে দাখিল হোৱা গোচৰৰ তদন্ত কৰিব। শনিবাৰে গ্ৰেপ্তাৰ হোৱা দীপাংকৰৰ পিতৃ মাতৃ আৰু চিয়েক আদালতত হাজিৰ কৰাই মহানগৰ আৰক্ষীয়ে। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।